খবৰ সকলোৰে আগৰ সকলো ভালে আছে মই আহিছো পথাৰলে সব এইয়া পথাৰখন ৰুই থৈ গলোহি এতিয়া চাবলৈ আহিছো কেনেকুৱা হৈছে মানে গুজ লৈছিলে আৰু দেখাইছো ৰব কেনেকুৱা হৈছে সেই দেখ ঘৰ সেইটো ঘৰ চাওক আমাৰ মিষ্টাৰে ৰোৱা কি ধুনীয়া হৈছে মই ৰোৱা দেখ আৰু এনেকুৱা মিষ্টাৰে জাল মাৰি আছে চাওঁগৈ ব্লক এইফালে বাইদেউ কঠীয়া তুলি আছে আৰু ইফালে ইফালে মাছ মাৰি আছে কে মাছক ধৰি আনিলে আই গাই গাই গাই